আমি মানে আপনার সকলে আমি যদি সকলে ঐক্যবদ্ধ হয়ে করোনার বিরুদ্ধে যুঁজ দিব নোৱাৰো তেন্তে আমি করোনাক কেতিয়াও বিদায় দিব নোৱাৰিম। পৃথিবীত দ্রুতগতিত বৃদ্ধি পাইছে করোনাত সংক্রমিত লোকের সংখ্যা, অতি দুর্ভাগ্যজনক, কিন্তু উপায় মাথো এটাই, সেয়া হৈছে আমি সামাজিক দূরত্ব বজায় রাখব। আজির অনুষ্ঠানত আমি একটা বিশেষ বিষয় কথা পাতবলে লৈছো প্রকৃতিবিদ প্রকৃতিপ্রেমী কেগারী মানের সঙ্গে। আজির অনুষ্ঠানত আমি কথা পাতিম, আমি কথা পাতিম এই বিষয় লৈ যে বর্তমান গোটেই পৃথিবী করোনার সন্ত্রাসত ত্রস্তমান হয়েছে হয়, কিন্তু কথা হল এই সময়সাত প্রদূষণ কিছু পরিমাণে কমি গেছে, কারণ আকাশত উড়াজাহাজ নাই, সাগরত জাহাজ নাই, নৈত নৌকা নাই, নহয় জানো, কিন্তু এই প্রদূষণ কমার ফলত আমার পৃথিবীলৈ আমার প্রকৃতিলৈ কিবা পরিবর্তন আহিছে নেকি, এই বিষয়ে আমি কথা পাতিম। প্রথমতে আমি কথা পাতবলে লৈছো এগারী জ্যেষ্ঠ প্রকৃতিবিদ সৌম্যদীপ দত্তর সঙ্গে। দত্ত ডাঙরিয়া নমস্কার। নমস্কার। হয়, আপনি নিশ্চয় জানে আর আপনি গম পায় স্বাভাবিক জানাতো যে বর্তমান পৃথিবীত কি অবস্থা হয়েছে, নহয় জানো, গতি এই অবস্থাত বহুতেই কৈছে যে পৃথিবীর প্রকৃতিলৈ কিছু পরিবর্তন আহিছে, গতি আপনার দৃষ্টিত সেই পরিবর্তনব নিশ্চয় পড়ছে, নহয় জানো? কোকসন কেনেকুৱা পরিবর্তন? পরিবর্তন মানে এই করোনা ভাইরাসের আক্রমণের ফল বহু বিপর্যয় হয়েছে, বহু দুঃখ হয়েছে, তার কারণে ব্যক্তিগতভাবে সহানুভূতিশীল আর মানে আশাবাদী যে এই অবস্থার আমার পরিত্রাণ হব, আমি আকো আগর অবস্থালে অবতি যাম। কিন্তু এই সামগ্রিক ঘটনাটে মানুষক একটা কথা উপলব্ধি করাই দিছে যে মানুষে কেউ প্রকৃতিতকে ডর হব নয়, মানুষের এনেকা একটা অহংকার হয়েছিল যে প্রকৃতিক বধ করব পারব মানুষে, আর পৃথিবীর আন আন জীব জন্তুর উপর কর্তৃত্ব করব পারব। আজি করোনা ভাইরাসের এই আক্রমণে এই কথাটো আমাকে অনুভব করাইছে, উপলব্ধি করাইছে যে প্রকৃতিতকে ডর আমি কোনো হব নোৱাৰো। আজি চাওক, আজি আমার সকল অহংকার চূর্ণ হয়ে গেছে, আজি আমার বিজ্ঞান, আজি আমার চিকিৎসা বিজ্ঞান, আজি আমার আধুনিক সকল সামগ্রী, আজি আমার বন্দুক বারুদ এটম মিলিটারি প্রত্যেকে বিফল হয়েছে, বিফল হয়েছে প্রকৃতির অসর। আমি আজি ঘরত লকডাউন হয়ে আছো, যখন কি থাকে গাতর ভিতর সময় থাকে আত্মরক্ষার ভাবে আমি কেনেকে সময় আছো, সেই কারণে মানে ভাবো যে মানুষের উপলব্ধিত অন্তত এইটু কথা আহিছে প্রকৃতির আন আন জীব জন্তু অত্যাচার করে পেলাই প্রকৃতির প্রতি অবমাননা করে পেলাই মানুষে এই পৃথিবীত শান্তিত থাকিব নোৱাৰিব, সেই উপলব্ধিটো মই ভাবো যে প্রত্যেকজন মানুষের আহিছে, যদি কারো আশাও নাই আহাতো উচিত। দ্বিতীয় কথাটো হল যে প্রকৃতির একটা আমূল পরিবর্তন হয়েছে, চাও অকল মানুষ বলে একটা প্রজাতি, মানুষ বলে এই অহংকারী প্রজাতি, আমি বলে অপ্রাকৃতিক কাম করে ফুরিছো, প্রকৃতির যেটা নিয়ম সেই নিয়ম আমি ভাঙিছো। এটা লকডাউনের ফলত করোনা ভাইরাসের আক্রমণের ফলত আমার দেশের নিয়ম নীতি আর ডাইরেকশন দিছে, আমি ঘরের ভিতর সময় আছো, প্রদূষণ কমি গেছে, সেবা বাসর কমি গেছে, গাড়ির হর্ন কমি গেছে, পলিউশন কমি গেছে, ইন্ডাস্ট্রির ধোঁয়া কমি গেছে, প্রকৃতির আমার এই কার্যর ভাবে আমার অকল ক্ষতি হয়েছে হয়, কিন্তু প্রকৃতির পৃথিবীর আন কোন জীব জন্তুর কোনো ক্ষতি হওয়া নাই। অর্থাৎ এই তো প্রমাণ হয় যে মানুষ যদি পৃথিবীত না থাকেও পৃথিবীর আন জীব জন্তু প্রকৃতির একো ক্ষতি নহ, কিন্তু পৃথিবীর আন আন প্রজাতি যদি না থাকে মানুষই পৃথিবীত জিয়াই থাকিব নোৱাৰিব। তো মোৰ অনুভৱটো এইটো যে মানুষে এই কথা উপলব্ধি কৰিব লাগে, প্রকৃতির প্রতি শ্রদ্ধাশীল হব লাগে, আর প্রকৃতির যদি অত্যাচার করে ফুড়ে প্রকৃতির আন আন জীব জন্তু যদি অশান্তি দি ফুড়ে মানুষে নিজেও শান্তি দিয়ে পৃথিবীত থাকিব নোৱাৰিব। সঁচা কথা হয় দত্ত ডাঙরিয়া, সঁচাকে অতি গুরুত্বপূর্ণ প্রসঙ্গ আপনি দাঙি ধরলে, ভাল লাগিল, আর পিছর অনুষ্ঠানত আমি আপনার পুনর লগ পাম, আজিলে ধন্যবাদ। ধন্যবাদ ধন্যবাদ, আপনাদের এই অনুষ্ঠান করার কারণে আপনাদের বহুত ধন্যবাদ, শ্রোতা বন্ধু সকল বহুত ধন্যবাদ, ধন্যবাদ। ঢুলিয়া জানতে পিলিঙা ঢুলিয়া ঘোলাতে মারিনে সাপ।
কোনোবা গাভৰুৰ খোপা খুলকিলে খামুচীয়া ককাকিলে হেনু গৰকত ভাঙি যায় যত সেউ ওচৰ চাপি চাপি সেই নাচনীয়ে ক'লে কোটাইৰ হেনু লগা নাই অকণো ভাগ নাচনীক চাবলে ঢুলীয়া গলাবলে লৰি মই আহিলো ঢুলীয়া জানলে আহি মই দেখিলো কি ৰাইজৰ উঠিছে গা মোৰ মন কমোৱা তোলা হৈ উৰিছে ৰাইজাই কৰিছে গা ৰাইজ মোৰ মোৰ ফালে বেলি চাবা জানতে দুলনি লাগিছে নাচনী ৰুহেনো জেউতি চৰিছে লগতে নিবলে নাচনীক মই আহিলো দুলিয়া জানলে মই পিছে সকলোকে দেখো নাচনী দেখো ইচাত বিচাত কৰিছে মুৰ্গা ৰাইজ যাই কৰিছে গা ৰাইজ মোৰ মোৰ ফালে বেলি চাবা আহোঁতে আই তাই কৈছিল শুন তোৰ বহাগত নামিছে বিয়া অ মোৰ বহাগতে হেনো বিয়া সেয়ে মই আহিছো দুলিয়া জানলে নাচনীক এইবাৰ ওলোৱাই নিবলে পাৰিলে ফুচুলাই নহ'লে চচৰাই যেনে তেনে কৰি ঈশ্বৰ সাক্ষী কৰি বিয়াখন পাতিব লাগিব মোৰ বিয়াখন পাতিব লাগিব কাবৌকৈ মাতিছো ৰাইজ মোৰ নাচনী কলিয়াই বিয়া ৰাইজ মোৰ মোৰ ফালে বেলি মোৰ ফালে বেলি চাবা শ্রোতাকল আমার এই অনুষ্ঠানটি ফেসবুক যোগেও লাইভ করা হয়েছে অল ইন্ডিয়া রেডিও গুয়াহাটি পেজত পুনৰ কৈছো আমার এই অনুষ্ঠানটি ফেসবুক যোগেও লাইভ করা হয়েছে আর ফেসবুকত আছে নীল দাসে আর আপনাদের যদি আপনি আপনার আগবাবলগীয় মন্তব্য আছে প্রকৃতি আর করোনা সম্পর্ক তেন্তে আপনাদের ফেসবুকত লিখিব পারে আমার পেজত আপনাদের লিখক আর আপনাদের মন্তব্য সম্ভব হলে আমি নিশ্চয় প্রচার করিম আমার অনুষ্ঠানটি ফেসবুক যোগে লাইভ করা হয়ে আছে এটি আমি গৈছো ধেমাজিলৈ আর আমি লগ পাইছো প্রকৃতি প্রেমী মানস প্রীতম দত্ত দত্ত ডাঙরিয়া নমস্কার হয় আপনি বারো প্রকৃতির অহা কিয়া পরিবর্তন মন করেছে নাকি এই কেটা দিনত বিভিন্ন ধরনের শব্দ শুনা পাইছিল সেই সময় চৰাই চিৰিকটি বিভিন্ন ধরনের শব্দ শুনা পাও তেতিয়া গোটেই পরিবেশ বিশেষ স্থানলৈ লৈ গৈছে আৰু আমাৰ মনটো এক নান্দনিক অনুভূতি দিবলৈ লক্ষ্য কৰিছে তদুপৰি চৰাই চিৰিকটি সমূহে হওক বা বিভিন্ন জীৱ জন্তুৱে হওক যেন প্ৰকৃততে মুক্তি লাভ কৰিছে আৰু এক মুক্ত পৰিৱেশত নিজকে খাপ খাব কৰিছে তেনে অনুভৱ মোৰ হৈছে আপুনি এনে পৃথিৱীৰ অন্যান্য দেশৰ কথা কিবা গম পায় নেকি বাৰু হয় পৃথিৱীৰ অন্যান্য দেশত আপোনাৰ বিভিন্ন সময়ত পৰিৱেশৰ প্ৰতি মানুহৰ যি পৰিৱেশৰ প্ৰতি মানুহৰ যি মনোভাৱ সেই মনোভাৱৰ ফলশ্ৰুতি প্ৰকৃতিয়ে সদায় নিজৰ সহ্য ক্ষমতাৰ বাহিৰ হলে মানুহক সদায় সেই ঠাইৰ পৰা শোষণ কৰিবলৈ চেষ্টা কৰি আহিছে কাৰণ প্ৰকৃতি আৰু আমি সততে ব্যৱহাৰ যিটো সত্য ব্যৱহাৰ
আপুনি ভাবে নেকি যে এই যে লকডাউন হৈছে, সকলো ঘৰতে সোমাই আছে, আকাশত উৰাজাহাজ নাই, সাগৰ মহাসাগৰত জাহাজ নাই, নহয় জানো, কোনো উদ্যোগৰ পৰা ধুমাও লোৱা নাই, গতিকে ইয়াৰ ফলত প্ৰকৃতিয়ে কিছু সকাহ পাইছে নেকি বাৰু? গতিকে আমি মানুহে সদায় মনত ৰাখিব লাগিব যে প্ৰকৃতিক কেতিয়াও অত্যাচাৰ কৰিব নালাগে, নহয়নে? হয় ধন্যবাদ দত্ত ডাঙৰী, আপুনি ধেমাজিৰ পৰা আমাৰ সৈতে কিছু কথা ক'লে, আপোনাক ধন্যবাদ জনাইছোঁ আৰু পিছৰ অনুষ্ঠানত আমি কেতিয়াবা আপোনাক আকৌ লগ পাম। ধন্যবাদ দত্ত, ধন্যবাদ, ধন্যবাদ। শ্ৰোতাসকল, আমাৰ এই অনুষ্ঠানটি ফেচবুক যোগে লাইভ কৰা হৈছে, আমাৰ অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটী পেজত লাইভ কৰা হৈছে ফেচবুক যোগেও, আৰু লাইভ কৰি আছে নীল দাসে, আমাৰ লাইব্ৰেৰী কম্পিউটাৰত পদ্ম তালুকদাৰ ব্যস্ত হৈ আছে। শ্ৰোতাসকলক অনুৰোধ কৰিছোঁ, যদি আপোনালোকে ফেচবুক যোগে মন্তব্য আগবঢ়াব খোজে প্ৰকৃতি, মানুহ আৰু কৰোণা সম্পৰ্কত, আপুনি আগবঢ়াব পাৰে। দে ভরণ করিব খুঁজে।
শ্রোতাসকল, আমি এবার কথা পাতিম পলাশবাড়ীর এগারী প্রকৃতিপ্রেমী কঙ্কনা দাসর সুতরাং শ্রীমতী দাস নমস্কার। আপনার সুদিব খুঁজছো, আপনি বারো প্রকৃতিলে অহা কিনা পরিবর্তন লক্ষ্য করেছে নাকি এইকদিন? শ্রীমতী দাস, শ্রীমতী দাস, কথা এটা আমি কব পাৰো নেকি? আপুনি ইতিমধ্যে আমি লকডাউনত আছো নহয় জানো, আমি গৃহবন্দী হৈ আছো, আমি ঘৰৰ বাৰাণ্ডালৈ ওলাই চোতালখনত থিয় হৈ নাইবা আমি আমাৰ যদি বেলকনি আছে বেলকনি প্ৰকৃতিৰ যি সৌন্দৰ্য সেই সৌন্দৰ্য আমি নিজৰ মাজত আকৌ জগাই তুলিব লাগিব। লকডাউনতে আমি নিজৰ নিজকে মানে চেতনাটো জগাব লাগিব যে সদায় শ্ৰদ্ধা দিব উচিত।
সঁচাকৈ ভাল লাগিল কথাখিনি। শ্ৰীমতী দাস, আপুনি হয় পলাশবাৰীৰ পৰা আমাক এই কথাখিনি ক'লে, পিছলৈ আমি আপোনাৰ সৈতে আৰু কথা পাতিম। আজিলৈ ধন্যবাদ জনাইছোঁ আপোনাক, ধন্যবাদ। এইখিনিতে শ্ৰোতাসকলক জনাইছোঁ যে আমালৈ ফেচবুক যোগে বিভিন্ন মন্তব্য আহিবলৈ লৈছে। তাৰ এটা মন্তব্য এনেকুৱা, এইটো পঠিয়াইছে শিৱানী বৰুৱাই, লিখিছে, আমি কৰোণাৰ ৰণুৱা, এই অনুষ্ঠানে সমাজত এক সচেতনতা আৰু জাগৰণ আনিবলৈ সক্ষম হৈছে। গীতৰ মাজে মাজে ৰাইজৰ মতামত, পৰামৰ্শ, পদক্ষেপে পৃথিৱীৰ এই অসুখৰ সময়তো আশাবাদ জগাই তুলিছে, বিপদত ধৈৰ্য ধৰিবলৈ সাহস যোগাইছে। এই মন্তব্য আছিল শিৱানী বৰুৱাৰ। ইয়াৰ পিছতে আৰু বহু মন্তব্য আমালৈ আহিছে। শশীকান্ত শাস্ত্ৰী আমালৈ লিখিছে, শশীকান্ত শশীয়ে আমালৈ লিখিছে, ভেৰি বিউটিফুল প্ৰগ্ৰেম, ধন্যবাদ শশীকান্ত শশী। তদুপৰি এফ এম মহাবাহু ফেন ক্লাবে কৈছে, সুন্দৰ অনুষ্ঠান। ইমদাদুলহকে অনুৰোধ জনাইছে, আপোনালোকৰ অনুষ্ঠানৰ জৰিয়তে মাস্ক পিন্ধাৰ বাবে, হাত ধোৱাৰ বাবে মানুহক সজাগ কৰক। তেনেকৈ দীপেন বসুমতাৰীয়ে লিখিছে, সুন্দৰ প্ৰগ্ৰেম, ভেৰি নাইচ, তেনেকৈ লিখিছে। জ্যোতিষ জ্যোতিষে লিখিছে, তেওঁ, মই মধ্যপ্ৰদেশত আছোঁ, মোৰ ভাল লগা গীত মই শুনিব বিচাৰিম আৰু আপোনালোকৰ এই অনুষ্ঠানটো শুনি খুবেই ভাল লাগিছে। তদুপৰি আৰু বহু মন্তব্য ফেচবুক যোগে আমালৈ আহি আছে। শ্ৰোতাসকল, পুনৰ কৈছোঁ, ফেচবুক যোগে আমাৰ এই অনুষ্ঠানটি প্ৰচাৰ কৰি থকা হৈছে। আকাশবাণী গুৱাহাটী পেজত আপুনি চাওক। এইবাৰ পদ্ম তালুকদাৰে আমাক ইংগিত দিছে যে আমি এটি গীত বজাব পৰা হৈছোঁ আৰু গীতটি বজাই শুনাইছোঁ। অনুপম চৌধুৰীৰ প্ৰডাকশ্যন, এইটো মই ভাল পাওঁ। অনুপম দাৰ গানে কেনেকৈ বিচাৰোঁ, আহিবা বুলি দলিচা পাৰি, অনুপম দাৰ গান নহয়, তেওঁ সুৰ কৰা নহয় নহয়, অনুপম শইকীয়াও। মানুহৰে সৃষ্টি ভয়াৱহ প্ৰদূষণ।
সাজু হওক দেই। আমি এতিয়া যাম ডিব্ৰুগড়লৈ আৰু আমি কথা পাতিম এখন আলোচনীৰ সম্পাদক প্ৰকৃতিবিদ ডক্টৰ নব কুমাৰ চমুৱাৰ সৈতে। নমস্কাৰ। হয়, প্ৰকৃতিলৈ যে পৰিৱৰ্তন আহিছে এই লকডাউনৰ সময়ছোৱাত নিশ্চয় আপুনি মন কৰিছে নহয় জানো? গতিকে আপোনাৰ অনুভৱৰ বিষয়ে আমাক ক'ব নেকি? আমি জানো যে এই যিটো বিশ্ব মহামাৰী চলি আছে, এই বিশ্ব মহামাৰীৰ ভয়াৱহতা আৰু আতংকই পৃথিৱীৰ প্ৰত্যেকগৰাকী মানুহক এটা সত্যৰ সৈতে মুখামুখি কৰি দিছে। প্ৰকৃতিৰ ওচৰত মানুহ কিমান বিবশ আৰু অসহায় সেয়া পুনৰবাৰ প্ৰমাণিত হৈছে। বিশ্ব মানৱক কেৱল বিভ্ৰান্ত আৰু সন্ত্ৰস্ত কৰাই নহয়, অন্তত আত্মবিশ্লেষণৰো সুযোগ দিছে। কেনেধৰণে? এই ক্ষেত্ৰত আমি দেখিছো যে ভাৰতবৰ্ষৰ দৰে তৃতীয় বিশ্বৰ যিবোৰ আমাৰ উন্নয়নশীল দেশ, এই দেশ একোখনৰ বাবে মহামাৰী কৰোণা আক্ৰমণ সহ্য কৰাটো অত্যন্ত এটা কঠিন বিষয়। আৰু আগতীয়াকৈ যিবোৰ ব্যৱস্থা লোৱা হৈছে, ধৰক লকডাউনৰ দৰে ব্যৱস্থাবোৰ, এই যথোচিত সাৱধানতাৰ দ্বাৰা তাক প্ৰতিৰোধ কৰিবলৈ আমি যত্ন কৰি আছো। আৰু তাৰ বাবে চৰকাৰে দীৰ্ঘকালীনভাৱে তলাবন্ধ বা লকডাউনৰ কাৰ্যসূচী ৰাখিছে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ কাৰণে। নিশ্চিতভাৱে এনে বন্ধই অৰ্থনৈতিকভাৱে আমাৰ দেশক হয়তো পিছুৱাই নিব পাৰে, কিন্তু এটা কথা ঠিক যে প্ৰকৃতিক বা প্ৰকৃতিৰ লৈ এটা সজীৱতা অনাৰ ক্ষেত্ৰত ই নিশ্চয় সহায় কৰিছে। এই ক্ষেত্ৰত মই কেইটামান আপোনাক উদাহৰণ দিব বিচাৰিম যে এই যিটো লকডাউন সমগ্ৰ বিশ্বব্যাপী চলি আছে, এইটো হৈছে বিশ্বৰ আটাইতকৈ সৰ্বব্যাপ্ত আৰু সুদীৰ্ঘ লকডাউন। এই লকডাউনত আমি লক্ষ্য কৰিছো যে নাটকীয়ভাৱে সমগ্ৰ বিশ্বত পৰিৱেশ প্ৰদূষণৰ মাত্ৰাটো নিয়ন্ত্ৰণাধীন হৈ আহিবলৈ আৰম্ভ কৰিছে। আমি জানো যে কল কাৰখানা, বজাৰ, সমাজ, ধৰ্মস্থান, যান বাহন, এই সকলোবিলাক এই সময়ছোৱাত বন্ধ হৈ আছে। আৰু এটা কথা যে বিশ্বৰ আটাইতকৈ বেছি প্ৰদূষিত যি 30খন দেশৰ বা তালিকা আমি পাইছো, তাৰ ভিতৰত 21খন দেশেই কিন্তু আমাৰ ভাৰতবৰ্ষৰ অন্তৰ্গত। চহৰত লকডাউনৰ সময়ত মানে কি হৈছে, প্ৰায় 70% নাইট্ৰজেন ডাইঅক্সাইডৰ গেছ বায়ুমণ্ডলৰ পৰা হ্ৰাস পাইছে। ইয়াৰ মূলতেই হৈছে কল কাৰখানা বন্ধ, উদ্যোগ আদি বন্ধ, যান বাহন আদি বন্ধ হোৱাৰ কাৰণে। আকৌ আমি যদি চাওঁ যে সমগ্ৰ বিশ্বৰ যিটো প্ৰকৃতিৰ যিটো লকডাউন হৈছে, এই সময়ছোৱাত সমগ্ৰ বিশ্বৰ প্ৰকৃতি উন্নত হবলৈ আৰম্ভ কৰিছে। আমি বিশ্ব বুলি কলে আমি ভাৰতবৰ্ষৰ কথাটো মূলতে ধৰিবই পাৰোঁ, কাৰণ তাত 30খনৰ ভিতৰত 21খন ৰাজ্য আমাৰ ভাৰতবৰ্ষৰ অন্তৰ্গত। গতিকে ইয়াত দেখিছো যে পাঞ্জাব আদিৰ দৰে, দিল্লী আদিৰ দৰে, বা উত্তৰ ভাৰতৰ বিভিন্ন ৰাজ্যত গোটেই আকাশখন লাহে লাহে মুকলি হৈ আহিবলৈ আৰম্ভ কৰিছে, আৰু সুউচ্চ হিমালয়ৰ সেই নীলা পাহাৰ ৰাজ্যবাসী বা উত্তৰ ভাৰতবাসীৰ চকুত পৰিছে। এইবোৰ এটা নতুন নতুন অভিজ্ঞতা হৈছে, কাৰণ আমি যদি নাচাই প্ৰস্তুত কৰা উপগ্ৰহৰ যিখন মানচিত্ৰ, সেইখন যদি আমি চাওঁ নৱেম্বৰ মাহৰ পৰা আজিৰ তাৰিখটোলৈকে, পাকিস্তানৰ ওচৰৰ পৰা উত্তৰ ভাৰতৰ এই লাহে লাহে ধূসৰৰ পৰা নিৰ্মল হৈ অহা আমি দেখিবলৈ পাইছো। বৰফৰ চাদৰেৰে ঢাকি ৰখা সেই যিটো হিমালয়ৰ চূড়া উত্তৰ ভাৰতত এতিয়া কি হৈছে, 30 বছৰৰ পাছতহে স্পষ্টকৈ দেখিবলৈ পোৱা গৈছে। উত্তৰ ভাৰতৰ পৰা সেই হিমালয়ৰ চূড়াটোলৈ বা সেই হিমালয়ৰ অঞ্চলটোলৈ মাত্ৰ 200 কিলোমিটাৰ দূৰ, কিন্তু সেই 200 কিলোমিটাৰ দূৰত্ব কেৱল প্ৰদূষণে, বায়ু প্ৰদূষণৰ বাবেই অদৃশ্য হৈ আছিল আজি 30 বছৰ। আৰু আমি পাইছো যে, আমি বাতৰি কাকতত পাই আছো যে যমুনা, গংগা আদিৰ পানী লাহে লাহে নিৰ্মল হৈ আহিবলৈ আৰম্ভ কৰিছে। আমি উত্তৰ পূব ভাৰতত 30% বায়ু প্ৰদূষণ কমি গৈছে। আমি দেখিছো যে অজন স্তৰত অক্সিজেনৰ পৰিমাণ লাহে লাহে বাঢ়ি যাবলৈ আৰম্ভ কৰিছে। মুঠৰ ওপৰত এই দীৰ্ঘকালীন সৰ্বাত্মক লকডাউনো এবাৰ বন্ধৰ আগৰ ৰূপটো ঘূৰাই দিছে। আৰু এই 30টা দিনৰ ভিতৰত বিশ্ব মহামাৰী একোটাক প্ৰতিহত কৰিবলৈ আমি গৃহাবদ্ধ হৈ থকা কেৱল নাই, কেৱল আমি মানে কৰোণাটো প্ৰতিহত কৰিবলৈ আমি গৃহাবদ্ধ হৈ থকা নাই, আমি এই প্ৰদূষণ কৰা প্ৰকৃতিকো এটা নতুন ৰহণ দিবলৈ যত্ন কৰিছো।
প্ৰকৃতিৰ মান ৰাখি সভ্যতাৰ দিশত আগুৱাই যাবলৈ ভূপেন হাজৰিকাই কোৱাৰ নিচিনা হয়তো এই বহাগী আমাৰ বাবে সঠিক সময় হৈছে। ধন্যবাদ ধন্যবাদ ডক্টৰ সমুৱা, অতি সুন্দৰকৈ আপুনি ক'লে আৰু আপোনাৰ এইখিনি কথাই সময়ছোৱাত প্ৰকৃতিৰ কথা ভাবি আমি আমাৰ মনটো ইতিবাচক কৰি ৰাখিব পাৰিম। ধন্যবাদ ডক্টৰ সমুৱা, আৰু লগ পাম আপোনাক। ধন্যবাদ ধন্যবাদ। Jai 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 Jai
শ্রোতাসকল, আমি এতিয়া যাম লক্ষিমপুৰলৈ আৰু কথা পাতি অধ্যাপক ডক্টৰ অৰবিন্দ ৰাজখোৱাৰ সৈতে। ডক্টৰ ৰাজখোৱা ছাৰ নমস্কাৰ। আপোনাক সুধিব খুজিছোঁ, বিভিন্ন পৃথিৱীৰ বিভিন্নগৰাকী প্ৰকৃতিবিদে মত প্ৰকাশ কৰিছে যে এই লকডাউনৰ সময়ছোৱাত আমি কৰোণাৰ পৰা বচাই ৰাখিবলৈ সংগ্ৰাম কৰিছোঁ, কিন্তু এইখিনি সময়ত প্ৰকৃতিলৈ কিছু পৰিৱৰ্তন আহিছে বুলি মত প্ৰকাশ কৰিছে। আপুনিও নিশ্চয় মন কৰিছে নহয় জানো? কওকচোন আপোনাৰ মন্তব্য। হয়, লকডাউন আচলতে মানুহৰ কাৰণে দিয়া এটা ব্যৱস্থা, মানুহৰ সমাজৰ ইতিহাসত এক ভয়াৱহ সংযোজন হিচাপে বিবেচিত হৈছে। কিন্তু পৃথিৱীৰ জৈৱ সভ্যতাৰ কাৰণে ই খুবেই ইতিবাচক পৰিঘটনা। মানুহে পৃথিৱীৰ প্ৰকৃতিক কেৱল নিজৰ ভোগৰ কাৰণে বছৰ বছৰ ধৰি ব্যৱহাৰ কৰি আহিছিলে। প্ৰকৃতি অবিহনে মানুহ সভ্যতা যে অৰ্থহীন, সেই কথা মানুহে বহুমত পাহৰি থাকিছিলে। আৰু সেইকাৰণে প্ৰকৃতিৰ প্ৰতি মানুহে আচলতে দৃষ্টান্তমূলক হৃদয় দৃষ্টি দেখুৱাই নাছিলে। কৰোণা ভাইৰাছৰ ত্ৰাসত যোৱা এসপ্তাহমান দিন বিশ্বত বিভিন্ন দেশে লকডাউন ঘোষণা কৰিবলৈ বাধ্য হৈছে। এই লকডাউনৰ সময়ত আমি দেখিবলৈ পাইছো বিভিন্ন খবৰ সংবাদ মাধ্যমৰ যোগেদি যে ভীতিগ্ৰস্ত হৈ থকা চৰাই চিৰিকটিবোৰে নিৰ্ভয় উৰিব পাৰিছে। সৰু পটুকানিৰ পৰা ধৰি গভীৰ অৰণ্যলৈ বাস কৰা প্ৰাণীসমূহে অবাক বিস্ময়েৰে মানুহ কৰিছে। সংবাদ মাধ্যমৰ যোগেদি গম পাইছো আমেৰিকা, ইটালী আদি দেশত নিৰ্ভয়ে বিভিন্ন বনৰীয়া জন্তু আলিবাটত ঘূৰি ফুৰিছে। কিন্তু এটা কথা, এই জীৱবোৰৰ ভয় বেছি কমি গ'লেও বিপদ হ'ব, কাৰণ লকডাউন শেষ হোৱাৰ পাছত সিহঁতক মানুহে সহজতে স্বীকাৰ কৰি পেলাব। অন্য এটা কথাও মন কৰা গৈছে যে প্ৰকৃতিটোকে ভয়াৱহ সকাহটো হৈছে প্ৰদূষণ নথকাটো। বিশ্বৰ আটাইতকৈ বেছি কল কাৰখানা থকা দেশসমূহে বেছি আগতীয়াকৈ লকডাউন ঘোষণা কৰিবলৈ বাধ্য হ'ল। চীন দেশতে আটাইতকৈ বেছি কাৰ্বন উৎপাদনকাৰী কাৰখানাবোৰ আছে। যোৱা তিনিটা মাহত সেইসমূহ অচল হৈ থকাৰ কাৰণে 18-20% কাৰ্বনৰ মাত্ৰা কমি গৈছে বুলি কোৱা হৈছে। যান বাহন বন্ধ হৈ যোৱাৰ কাৰণে বায়ুৰ শব্দ প্ৰদূষণটো কমি গৈছে। একৰ সময়তে পেট্ৰলিয়ামজাত সামগ্ৰী ব্যৱহাৰ কমি গৈছে। আনকি বহুতে মত পোষণ কৰিছে যে অজন স্তৰৰ মেৰামতি হোৱাৰ সম্ভাৱনাও আৰম্ভ হৈছে। গতিকে এই অভাৱনীয় পৰিঘটনাই যেন প্ৰকৃতিক শান্তিৰে উশাহ ল'বলৈ সুবিধা দিছে। এইখিনি সময়ত আৰু এটা প্ৰস্তাৱ কোনো কোনে দিয়া দেখিবলৈ পাইছো যে কৰোণা সন্ত্ৰাস যোৱাৰ পাছতো অন্তত বছৰত 7টা দিন সমগ্ৰ পৃথিৱীয়ে যদি লকডাউন পালন কৰে তেতিয়া প্ৰকৃতিৰ প্ৰতি সদয় দৃষ্টি দিয়া হ'ব। এই প্ৰস্তাৱটি আগবঢ়াইছিল লেখক সাংবাদিক কুশল দত্তই, যে বছৰত অন্তত 7টা দিন বছৰত অন্তত 7টা দিন আমি লকডাউন পালন কৰিব লাগে প্ৰকৃতিৰ বাবে। হয়, এইটো বৰ ভাল লগা প্ৰস্তাৱ। আৰু কুশল দত্তই সেই চিঠি ৰাষ্ট্ৰসংঘলৈ ইতিমধ্যে প্ৰেৰণো কৰিছে। সঁচাকে তেনেকুৱা এটা কথা হ'লে মানুহৰ প্ৰকৃতিৰ যি সম্পৰ্ক, ই বহুত ভাললৈ আহিব বুলি আমি আশা কৰিব পাৰোঁ। হয়, ডক্টৰ ৰাজখোৱা ছাৰ, আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি আমাক লখিমপুৰৰ পৰা এইখিনি কথা ক'লে ভাল লাগিল। পিছৰ অনুষ্ঠানত আপোনাক আমি লগ পাম। ধন্যবাদ। এইখিনি শ্ৰোতাসকলক কৈছোঁ যে ফেচবুক যোগে প্ৰচাৰ হৈ থকা আমাৰ এই অনুষ্ঠানটি হৈছে যে আমি ভাবিব নোৱাৰা ধৰণে আহিবলৈ লৈছে। তাৰ ভিতৰত আহিছে যে সবিতা ডেকাৰ এইটো মন্তব্য, অনুষ্ঠানটি শুনি আছোঁ, সদায় শুনো, বহুত ভাল লাগে। অনুষ্ঠানটিয়ে ভয়াৱহ কৰোণা সজাগতাৰ ক্ষেত্ৰত অভূতপূৰ্ব অৰিহণা যোগাইছে। মাজে মাজে প্ৰচাৰ হৈ থকা সুন্দৰ সুন্দৰ গীতবোৰে শ্ৰোতাৰ মনবোৰ সতেজ কৰি তুলিছে। পংকজ অসমীয়াই লিখিছে, কেৱল মানৱ জাতিৰ বাবেই নহয় পৃথিৱীৰ সমস্ত জীৱকুল আৰু প্ৰকৃতিৰ বাবে লকডাউনে অত্যন্ত ভাল বাৰ্তা কঢ়িয়াই আনিছে। মই ভাবোঁ বিশ্ব স্বাস্থ্য সংস্থা বা ৰাষ্ট্ৰসংঘই প্ৰত্যেক বছৰে অন্ত 10 দিন পৰিকল্পিতভাৱে লকডাউন দিব লাগে। কিন্তু প্ৰত্যেক দেশেই এইটো নিশ্চিত কৰিব লাগিব যাতে দুখীয়া মানুহখিনিয়ে লকডাউনৰ সময়ত পৰ্যাপ্ত খাদ্য সামগ্ৰী লাভ কৰে। সঁচা কথা শ্ৰোতাসকল, মধ্যপ্ৰদেশৰ পৰা এটি অনুৰোধ আহিছে, জ্যোতিষ এটি অনুৰোধ আমালৈ পঠিয়াইছে। অনুপম শইকীয়াৰ এটি গীত শুনিব বিচাৰিছে। জ্যোতিষ আছে মধ্যপ্ৰদেশত, এয়া আমি তেখেতৰ অনুৰোধত এই গীতটি বজাই শুনাইছোঁ। চাপাৰি
ফেচবুক পেজত মন্তব্য আহিছে গৌরী শঙ্কর কলিতাৰ পৰা। প্ৰাকৃতিক পৰিৱেশ আৰু প্ৰকৃতিৰ বাবে সুন্দৰ এক দিন। পৃথিৱীত এনে এটা দিন নাই যিটো দিনত মানুহে প্ৰকৃতিৰ বাবে চিন্তা কৰিছিল, কিন্তু প্ৰকৃতিয়ে নিজৰ চিন্তা নিজে প্ৰয়োগ কৰি আজি মানুহক শিকালে। আৰু যদিহে শিকিছোঁ তেন্তে যি শিকিছোঁ প্ৰকৃতিৰ পৰাই শিকিছোঁ। আপোনালোকে এনেধৰণৰ অনুষ্ঠান প্ৰচাৰ কৰি সঁচাকৈ কৰোণা ভাইৰাছৰ সংক্ৰমণৰ লগতে প্ৰকৃতিৰ সম্পৰ্কত মানুহক সজাগ কৰাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু আহিছে যে
আৰু আহিছে এইটো কাৰ দীপ হৰণীয়াৰ পৰা। সৰুৰে পৰা আমি ৰেডিঅ' শুনো, মাজতে কৰ্মব্যস্ততাই ৰেডিঅ'ৰ পৰা আঁতৰাই ৰাখিছিল। এতিয়া ঘৰত থকা সময়খিনি সুন্দৰ হৈ পৰিছে ৰেডিঅ'ৰ অনুষ্ঠানসমূহৰ দ্বাৰা। এইকেইদিন আপোনালোকে কৰোণা সম্পৰ্কে যি সজাগতা সৃষ্টি কৰিছে, এই সজাগতা কেওপিনে বিয়পি পৰিছে, ভাতৃ সম্পৰ্কত যি সজাগতাৰ সৃষ্টি কৰিছে, সঁচাকৈ আপোনালোকক ধন্যবাদ দি নিদি নোৱাৰি। ঠিক আছে, ধন্যবাদ দীপহৰণীয়া, গৌৰীশংকৰ কলিতা আৰু সমূহ ফেচবুকত যোগে চাই থকা আমাৰ দৰ্শকসকল আৰু শ্ৰোতাসকল। আমি এতিয়া কথা পাতিম ধেমাজিত থকা এগৰাকী প্ৰকৃতিবিদ টকেশ্বৰ মিৰি আগৰ ডাঙৰীয়া। নমস্কাৰ। নমস্কাৰ। হয়, আপোনাক সুধিব খুজিছোঁ। ইতিমধ্যে কেইবাগৰাকীও প্ৰকৃতিবিদে কৈছে, বিভিন্নগৰাকী প্ৰকৃতিবিদে কৈছে যে পৃথিৱীলৈ পৰিৱৰ্তন আহিছে, লকডাউন আমি পালন কৰিবই লাগিব, কাৰণ কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ আমি লকডাউন পালন কৰিবই লাগিব। কিন্তু কথা হ'ল, লকডাউনৰ সময়ত ঘৰত বন্দী হৈ থকা অৱস্থাত আমি বাৰু প্ৰকৃতিক আমি অনুভৱ কৰাৰ চেষ্টা কৰিব নোৱাৰোনে? নমস্কাৰ জনাইছোঁ গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ সমূহ পৰিয়ালবৰ্গ। এই দুৰ্যোগৰ সময়তো বিহুৰ আগমন, গোটেই বিশ্ববাসীয়ে জানে যে কৰোণা ভাইৰাছত বিশ্ববাসী আতংকগ্ৰস্ত, আৰু এতিয়া কৰোণা ভাইৰাছৰ বেমাৰত প্ৰায় 20 লাখ মানুহ আক্ৰান্ত হৈছে, 1.5 লাখৰ মৃত্যুৰ সংখ্যা 1.5 লাখৰ ওচৰ চাপিছে। এনেকুৱা পৰিস্থিতিত চিকিৎসা বিজ্ঞান নিষ্ফল হৈ পৰিছে, আমি বিশ্ববাসী স্বনিৰ্বাসন কৰিবলৈ বাধ্য হৈছো। কিন্তু ইয়াৰ কাৰণবোৰ কঢ়িয়াই চোৱাৰ পিছত অনুভৱ কৰিছো মানৱ জাতিয়ে প্ৰকৃতি থকা এয়া পৰিণতি, এই পৰিণতিৰ ফলত অনুভৱ কৰিছো যে আমাৰ মাজৰ পৰা চিৰদিনৰ কাৰণে আপুৰুগীয়া বন্যপ্ৰাণী বিলুপ্তি হৈছে, নদ নদী পৰ্বত পাহাৰ জলাশয় ভূমিবোৰ অপমৃত্যু ঘটিছে, জৈৱ বৈচিত্ৰতাৰ ভাণ্ডাৰ স্বৰূপ বৰ্ষাৰণ্যবোৰ শেষ হৈ পৰিছে, যাৰ ফলত বন্যপ্ৰাণীবোৰ মানুহৰ সংস্পৰ্শলৈ আহিছে। সংস্পৰ্শলৈ অহাৰ লগে লগে বন্যপ্ৰাণীবিলাকে কঢ়িয়াই অনা বেমাৰ আজাৰবোৰ মানুহৰ শৰীৰত বিয়পি পৰিছে, তাৰ কাৰণে কৰোণা ভাইৰাছৰ নিচিনা বেমাৰ আজি মানুহৰ শৰীৰলৈ সংক্ৰমিত হৈছে। আমি উদাহৰণ হিচাপে ক'ব পাৰোঁ ইবোলা, বাৰ্ড ফ্লু, জিকা ভাইৰাছ, ৰিপেলি ফিভাৰ, এইবিলাক জন্তুৰ পৰাই অহা বেমাৰ। এই প্ৰকৃতিৰ ওপৰত অত্যাচাৰ কৰাৰ ফলত যে মানৱ জাতিলৈ এই সংকট বিপদাপন্ন সময় নামি আহিছে, এই কথাটো আমি আজি তাৰিখলৈকে উপলব্ধি কৰা নাছিলো। কিন্তু বিশ্বজুৰি যেতিয়া লকডাউন চলি আছে, আমাৰ চাৰিওপিনে বিশ্বৰ কল কাৰখানা, উদ্যোগ, গাড়ী মটৰ চলাচল যেতিয়া বন্ধ হৈছে, পৃথিৱীৰ মানৱ জাতিৰ কৰ্মক্ষেত্ৰ যেতিয়া ভিৰ হৈ পৰিছে, আমি যেতিয়া এই নিৰৱতাৰ মাজত অনুভৱ কৰিছো পৃথিৱী কিদৰে আক্ৰান্ত বিপদাপন্ন হৈছিলে, ৰোগাক্ৰস্ত হৈছিলে। এতিয়া আপুনি লক্ষ্য কৰিব, আপোনাৰ কাষত থকা সেই বিলটোত কোনোদিনে নহয় পৰিভ্ৰমী পক্ষীবিলাক পুনৰ আগমন ঘটিবলৈ। আপুনি বাৰীত চাব লাউ জিকাবোৰত ফুল ফুলিলে গুটি লগা নাছিলে, কিন্তু এইকেইদিন আপুনি চাব পখিলা পৰিছে, বহুত হেৰি পৰিছে, জীয়া উৰিছে, বহুত গুটি সহজে লাগিব ধৰিছে। সম্ভৱতঃ প্ৰকৃতিৰ এই স্বাভাৱিক অৱস্থা ঘূৰি অহাৰ কাৰণে পৰাগ্ৰহণীবিলাকৰ সংযোগ গতি গুটি লাগিবলৈ এতিয়া আৰম্ভ কৰিছে। তাৰপিছতে লক্ষ্য কৰিছো যে আমি এই পৰিৱেশত আমি এই পৰিৱেশ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে বিশ্ববাসীয়ে কিন্তু প্ৰকৃতিৰ প্ৰতি একান্ত শ্ৰদ্ধাশীল হ'ব লাগিব। এই কৰোণা ভাইৰাছৰ দৰে মানৱ জাতিলৈ যি ভয়ংকৰ পৰিস্থিতি নামি আহিছে, তাক প্ৰতিৰোধ কৰিবৰ কাৰণে আমি যদে মতে ঘৰ বনোৱা বন্ধ কৰিব লাগিব, অৰণ্য ধ্বংস বন্ধ কৰিব লাগিব, বন্য প্ৰাণীৰ চোৰাং বেপাৰ বন্ধ কৰিব লাগিব, জৈৱ বৈচিত্ৰতাৰ ভাণ্ডাৰ স্বৰূপ অৰণ্যবিলাকক বা ভাণ্ডাৰবিলাকক আমি ৰক্ষা কৰিব লাগিব। তাৰোপৰি আৰু এটা কথা মই ইয়াত মনিকিয়াব বিচাৰিছো যে আজিকালি শাক পাচলি খোৱা এৰি দিছে, এক প্ৰকাৰ এৰি দিছে, কিন্তু আমি জনা উচিত যে বনৰীয়া শাক পাচলিতহে মানুহৰ শৰীৰত বেমাৰ আটাইতকৈ বেছি আছে। হয়, এটা সময় এই এতিয়া আমি যিটো গৰচা শাক পাচলি ব্যৱহাৰ কৰিছো, এটা সময় সেইবিলাক বনৰীয়া উদ্ভিদ আছিলে, কিন্তু মানুহে জেনেটিকেল ইঞ্জিনিয়াৰে সেইবিলাক বৰ্ণ সংকৰণ কৰি ঘৰুৱা কৰি বেমাৰ প্ৰতিৰোধ কৰিব পৰা শক্তি হেৰুৱাই পেলাইছে। গতিকে পৃথিৱীবাসী, অসমবাসী, মানৱ
মানৱ জাতিক মই অনুৰোধ জনাওঁ, প্ৰকৃতিক আমি সকলোৱে মিলিজুলি আগৰ অৱস্থালৈ ঘূৰাই আনিব লাগিব। অন্যথা যিদৰে এই পৃথিৱীত ডাইনছৰৰ নিচিনা জীৱ জন্তু বিলুপ্তি হৈছে, ঠিক তেনেদৰে মানৱ জাতিও এদিন বিলুপ্তি এই পৃথিৱীৰ পৰা হ'ব। ধন্যবাদ আগৰণা, আপোনাক ধন্যবাদ জনাইছো। পিছৰ অনুষ্ঠানত আপোনাক আমি নিশ্চয় লগ পাম। এই আশাৰে আজিলৈ ধন্যবাদ। ধন্যবাদ। হয় শ্ৰোতাসকল, কথাটি সঁচা যে এই লকডাউনৰ সময়ছোৱাত আমি বহুতে হয়তো ভাবিছোঁ যে আমি কি কৰি সময় কটাম, কিন্তু কথা হ'ল প্ৰকৃতিক কৰিব পাৰোঁ এই লকডাউনৰ সময়ছোৱাত। আমাৰ বাৰান্দাত থিয় হৈ আমি চাৰিওফালে যদি চাওঁ, আমি দেখিম সেউজীয়া পাত, চৰাইৰ মাত আমি শুনিম, আমি বেলকনিত থিয় হৈ আকাশখন চাব পৰা হ'লোঁ। গতিকে এই লকডাউনৰ সময়ছোৱাত আপোনালোকে ইতিবাচক হওক আৰু প্ৰকৃতিক অনুভৱ কৰিবলৈ চেষ্টা কৰকচোন, নিশ্চয় ভাল লাগিব। বা ভবা নাই যে আজিৰ অনুষ্ঠানত আমি প্ৰকৃতিৰ কথা কিয় কৈছোঁ। এইবাবেই কৈছোঁ যে কি আমি প্ৰকৃতিৰ কথা ভবাৰ উত্তম সময় হৈছে এই লকডাউনৰ সময়ছোৱা। গতিকে এই লকডাউনৰ সময়ছোৱাতেই যদি আমি প্ৰকৃতিক ভাল পাবলৈ শিকোঁ, প্ৰকৃতিৰ বিষয়ে ভাবোঁ, তেন্তে তাতকৈ বোধহয় মানৱ জাতিৰ বাবে উত্তম কাম একোৱেই নহ'ব। আহক আমি প্ৰকৃতিৰ কথা ভাবোঁ এই লকডাউনৰ সময়ছোৱাতেই। হিৰণময় ওজাই আমালৈ ৰেডিঅ' শুনাৰ আমেজেই, ফেচবুক লাইভে আকৌ শুনোতে শুৱগা চলাইছে,
আকাশবাণীৰ মজিয়াত থাকি অনুষ্ঠান উপভোগৰ এক অন্য মাত্ৰা প্ৰদান কৰিছে আপোনালোকৰ অনুষ্ঠানসমূহে। ধন্যবাদ আকাশবাণী গুৱাহাটী। এতিয়া গীত শুনিবলৈ মন গৈছে, যদি অসুবিধা নহয় তেন্তে অনিমা চৌধুৰীৰ উদাস নহবি দেখি এন্ধাৰ গীতটি যদি বজাই দিয়ে ভাল পাম। হিৰণ মগজা, ধন্যবাদ আপোনাৰ মতামতৰ বাবে। বৰ সুন্দৰ বিহু দিছ
শুনিছা বিহু? হ্যালো, বিহু বজোৱা নাই তেনেকে, প্রকৃতির উপর গান। শ্রোতাসকল, করোনা সংক্রমণের সময়ত দিয়া লকডাউন যে ব্যবস্থাপনা, এই ব্যবস্থাপনাত আমি ঘরতে আছো নহয় জানো। এই প্রকৃতিক জনার, প্রকৃতিক অনুভব করার বাবে চেষ্টা করব নোৱাৰোনে? নিশ্চয় পাৰো। আহক এই বিষয়ে কথা পাতো। জোনাই রয়্যাল পেগুর হইতে এগারী প্রকৃতিপ্রেমী। পেগু ডাঙরিয়া নমস্কার। নমস্কার। হয়, আপনি মন করেছেনে আমি যেতিয়া ঘরত সোমাই আছো, সকলে গাড়ি মটর চলা নাই, উড়াজাহাজ উড়া নাই, নহয়নে? এই সময়তে প্রকৃতিলৈ কিছু পরিবর্তন আহিছে, আপনি মন করেছে? হয় হয়, মই প্রথমতে কব বিচাৰো কি নির্বাক প্রকৃতি বন্য জীব জন্তুর প্রতি মানুষ সদায় দয়াশীল শ্রদ্ধাশীল হব লাগিব। পৃথিবীর নির্বাক প্রকৃতির বন্য জীব জন্তুর উপর মানুষের অত্যাচারের সীমা অতিক্রম হয়ে গেছে। পৃথিবীখন কেবল মানুষের বাবে নহয়, এই পৃথিবীত সকল প্রাণীর সমান অধিকার আছে। মানুষে নিজের নিজকে জীবশ্রেষ্ঠ বলে কয়, কিন্তু জীবশ্রেষ্ঠ মানুষের বাইরে কোনো প্রাণী পৃথিবীক অনিষ্ট নকরে। মানুষে নিজের প্রয়োজন পূরণের বাবে, নিজের লালসা তৃপ্তি পূরণের বাবে নির্বাক প্রকৃতির উপর অবিরতভাবে অত্যাচার চলাই যার পরিণাম আজি ভুগিবলগা হয়েছে। মানুষের এনে অভিযোগ কর্মকাণ্ডর ফলতে আজি এই মানুষ ভয়ঙ্কর একটা পরিস্থিতির সম্মুখীন হব লগা হয়েছে। মানুষে ভাবে এই পৃথিবীখন কেবল সিহঁতর বাবে, কিন্তু এই পৃথিবীখন বর্তি থাকিবলে মানুষ অপরিচার্য নহয়, মানুষ থাকিবলৈহে এই পৃথিবীখন অপরিচার্য। মানুষই কেবল জীব যার বাবে এই পৃথিবীর আয়ু টুটি আহিছে। মানব সৃষ্ট দুর্যোগেই হোক বা আমার যেবিলাক এই করোনা ভাইরাসের কথা কইছে, বন্য জীব জন্তুর উপর দেহের উপর মানুষের অহা ভাইরাসে হব লাগে, এটা মানুষের কুকর্মর ফলতে হয়েছে। আর এই বিশ্ব মানব সভ্যতার প্রতি অতি ক্ষুদ্র ভাইরাসলে আজি বিশ্বজুড়ি লকডাউন হব লগা হয়েছে। জীবশ্রেষ্ঠ মানুষে নিজের ঘরতে আবদ্ধ হয়ে থাকবে লগা হয়েছে। পেগু ডাঙরিয়া, আপনার সুদিছো পেগু ডাঙরিয়া, এছাড়াও যে কল কারখানা বন্ধ, তার মানে কি বায়ু প্রদূষণ নাই, ধোঁয়া নাই, নহয় জানো যান বাহন বন্ধ, কোলাহল নাই, প্রদূষণ, পানি প্রদূষণ, ভূমি প্রদূষণ, সকল প্রকার প্রদূষণ কমি যাওয়া নাই নে বারো? হ্যাঁ, কব বিচারিছো মানে ক্ষুদ্র অতি ক্ষুদ্র ভাইরাস বলে আজি বিশ্বজুড়ি লকডাউন হয়েছে, মানুষের ঘর সোমাই থাকবে লগা হয়েছে। মানুষে কইছে পৃথিবীর অসুখ হয়েছে বলে, কিন্তু মই কব বিচারো কি পৃথিবীর অসুখ হওয়া নাই, মানুষের দুর্দিন দুঃসময় চলিছে, মানুষে নিজের কর্মকুলক বুঝব লাগে। আজি পৃথিবীর মানে বুকুলই হেরুয়া বসন্তর প্রকৃত মাদকতাহে আইছে, প্রকৃতির কেউ স্তব্ধ নয়, মানুষের জীবনযাত্রার স্তব্ধ হয়েছে। কিন্তু মূর চোতালের নটঙা গছত গজালি মেলিছে, গছর ডালত মুখ তমনে কুলিয়ে বিনাইছে, গছের ডালে ডালে চড়াই চিরি গতি গিয়ে জড়ছে। গতিকে আমি আমি কব পাৰো নেকি পেগু, আমি কব পাৰো নেকি যে এই লকডাউনের সময়ছোৱাত আমি যে সকলে ঘরতে আছো, এই সময়খিনিতে আমি প্রকৃতিক জনার বাবে, প্রকৃতিক অনুভব করার প্রয়াস করিব পাৰো? হয় হয়, মানে এই লকডাউন যে শব্দ প্রকরণ শূন্য শব্দ প্রদূষণ সার খোৱাৰ ওপৰত আমাৰ চৌপাৰ যে চৰাই চিৰিকটি মাতবোৰ আমি অতি স্পষ্টভাৱে শুনা হৈছে, আৰু কল কাৰখানা গাড়ি মটৰ চলাচলৰ নোহোৱাত আমি পুৱা গধূলি আমি চৰাইৰ মাতেৰে আমি আদৰ সময়বোৰ পাৰ কৰিব লগা হৈছে। আমি প্রকৃতিৰ নিৰ্বাক অভাৱৰ প্ৰতি আমি সন্মান কৰি যে জীৱ জন্তু বিশ্বজুৰি আমি বছৰটোত 15 দিনৰ বাবে এনেকে লকডাউন চলিলে মানে ভাল হ'ব বুলি মোৰ এটা ধাৰণা হৈছে। আৰু আমি এইটো কব বিচাৰো যে প্ৰকৃতিৰ নিৰ্বাক অহমৰ প্ৰতি বন্য জীৱ জন্তুৰ প্ৰতি মানুহ দয়াশীল আৰু শ্ৰদ্ধাশীল হৈ জীয়াই থাকিব লাগিব, আমাৰ জীৱন কৌশল সলনি কৰিব লাগিব। কেৱল পৃথিৱীখন আমি মানুহৰ বাবে বুক বিলাহাতে আমি বা কেৱল আমাৰ বাবে বুলি ভাবিলে নহব, আমি নিৰ্বাক অহমৰ প্ৰতিও আমি শ্ৰদ্ধাশীল আৰু দায়বদ্ধ হৈ জীয়াই থাকিব লাগিব। আৰু এই কথাখিনি বুজাৰ বাবে লকডাউনেই শ্ৰেষ্ঠ সময় নহয় জানো? হয় পেগু ডাঙরিয়া, আপনার ধন্যবাদ জানাইছো। আমি নিশ্চয় পিছত আপনার আপনার সঙ্গে আরো কথা পাতিম, আপনি জোনাইর পর আমার লগত কথা পাতিলে আপনার ধন্যবাদ। শ্রোতাকল, ফেসবুক যোগে আমালৈ ভাবিব নোৱাৰা ধরনের আমি কৈছো, শব্দ ব্যবহার করছো যে আমালৈ কি কম, ইংরাজি শব্দ ব্যবহার করছো, মেসেজ আহি আছে। এইটো মেসেজ ইংরাজিতে আহিছে, মন্টু হাসান চৌধুরী লিখিছে, আমি অনুবাদ করে দিছো যে এটা সময় আছিল যেতিয়া মানুষ আর প্রকৃতির সম্পর্ক আছিল অতি মধুর, প্রকৃতিক মানুষে পূজা করেছিল আর তেতিয়া প্রকৃতি কেতিয়াও রুষ্ট হওয়া নাছিল,
কিন্তু যিমানেই মানুহে লোভ পাৰিল সিমানেই কি হ'ল, প্ৰকৃতি ৰুষ্ট হ'বলৈ ল'লে। আৰু ভাবি চাওক, প্ৰাকৃতিক দুৰ্যোগ দিনক সেয়েহে আমি সাৱধান হ'বৰ হ'ল। আৰু লকডাউনৰ এই সময়ছোৱাতেই আমি সকলোৱে নিজৰ নিজৰ বেলকনিত থিয় হৈ যদি এবাৰ আকাশলৈ চাওঁ, আমি নিশ্চয় এটাই সিদ্ধান্ত ল'ব পাৰিম যে আমি কেতিয়াও প্ৰকৃতিক আৰু ৰুষ্ট নকৰোঁ। ধন্যবাদ মন্টু হক চৌধুৰী। ফেসবুকত এইমাত্র আহিছে কিবানী বৰুৱাৰ এটা পোস্ট, মানে কি মেসেজ, অনুষ্ঠানটো শুনি আছো, সদায় শুনো, আজিলৈকে ফোন কৰিবলৈ সাহস হোৱা নাই। কিয় বাৰু সাহস হোৱা নাই আপোনাৰ? ফোন কৰিবচোন আমালৈ। মনৰ কথাবোৰ ইয়াতে কবিতাৰ আকাৰে লিখিছোঁ, দুষাৰিমান পঢ়ি দিছোঁ। আমি যে দৌৰি আছিলোঁ, দৌৰিয়ে আছিলোঁ পৃথিৱীৰ অক্লান্ত প্ৰতিযোগী, ইজনে এখন দেশে আন এখন পদা আন এখনক পদানত কৰি কিন্তু আজি কি পাইছে? আজি ভাবিছোঁ, আজি কিয় ৰৈ গ'ল মানৱ জাতিয়ে পৃথিৱীৰ বুকুফালি কিহৰ আশাৰে ইমানকৈ দৌৰি আছিল? এইটো কবিতা আৰু আছে, আমি কেতিয়াবা নিশ্চয় পঢ়িম। কিন্তু এটা কথা, অলপ আগতে আমাক এগৰাকী কবিয়ে, অসমৰ এগৰাকী কবিয়ে এষাৰ কথা আমাক টেলিফোনযোগে ক'লে যে, চোৱা মন কৰানে, এসময়ত চৰাইবোৰে যিটো কিচিৰ মিচিৰ কৰিছিল, তোমালোক আমাক কৈছে, আমি যেতিয়া সৰু আছিলোঁ চৰাই কিচিৰ মিচিৰ কৰিছিল।
পাইছিলা, হয়নে নহয় কোৱা? আমি ক'লোঁ হয়। পিছত ভাবিলোঁ হয় কথাটো, আমিতো চৰাই মাততে সাৰ পাইছিলোঁ, আয়ে জগাইছিল ঠিকেই, উত পপা কামলৈ যাব হ'ল, স্কুললৈ যাব হ'ল, কিন্তু আচলতে চৰাই মাততে আমি সাৰ পাইছিলোঁ। কিন্তু পিছলৈ কি হ'ল, আমি যেন মৰিচিকাৰ পিছত দৌৰিবলৈ ল'লোঁ, আমাক কিবা লাগে, কেৱল লাগে লাগে লাগে, সকলোকে লগাই হ'ল, লগাৰ পিছত ইমানেই দৌৰিবলৈ ল'লে যে চৰাইৰ কিচিৰ মিচিৰ কৰিলেই আমি আমনি পোৱা হ'লোঁ। সঁচাকৈ দুখ লাগে, সেই যে চৰাইৰ মাত, চৰাইৰ কাকলি, আমি কি হ'ল, আমি বিৰক্ত হোৱা হ'লোঁ। আমি কম্পিউটাৰত কাম কৰি থকা অৱস্থাত কাউৰীয়ে কা কা কৰিলে আমি কওঁ খেতচোন, কিয়? কাউৰীজনী চৰাই নহয় জানো, কিয় বেয়া পোৱা হোৱালোঁ আমি? তেতিয়াই হয়তো গীতিকাৰে লিখিছিল, গায়কে গাইছিল এনেবোৰ গীত। যা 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 পক্ষী দূরলো, যা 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 পক্ষী দূরলো, উড়ি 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 যা নীলা কপোলো, ঘুরি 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 সা মোর পথারলো, মেঘরা রে আরে উড়ি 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 আকাশরে বতরা আমাকো দিবি, যা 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 পক্ষী দূরলো। এই কবিতাটো আহিছিল গোলাঘাটৰ পৰা। শ্ৰোতাকল, মিণ্টু শইকীয়াই লিখি পঠিয়াইছে আমাক এনেদৰে জীৱন। আকাশে হহুঁৱাই, জীৱনে কন্দুৱাই, মৃত্যুৱে কঢ়িয়াই, বৰ্ণদী ফটিয়াই। আৰু দীঘল কবিতাটো পিছত কেতিয়াবা আৰু পঢ়িম, কিন্তু ধন্যবাদ জনাইছোঁ লখিমপুৰৰ পৰা মিণ্টু শইকীয়াই আমালৈ পঠিয়াইছিল। কিন্তু ঘৰ লখিমপুৰত যদিও মিণ্টু শইকীয়াই বৰ্তমান ডিব্ৰুগড়ত আছে। আৰু আমাক চি কে চন্দন আৰু বিপুল বৰুৱাই লিখিছে যে এই অনুষ্ঠানটি যাতে সন্ধিয়ালৈ বাণীবন্ধন কৰি পুনৰ প্ৰচাৰ কৰে। আমি এতিয়াও সেইটো ব্যৱস্থা ৰখা নাই, কিন্তু আপোনাৰ যি অনুৰোধ আমি নিশ্চয় বিবেচনা কৰিম। ধন্যবাদ। এতিয়া আমি কথা পাতিবলৈ লৈছোঁ এনেগৰাকী লেখক সাংবাদিকৰ সৈতে, যিগৰাকী লেখক সাংবাদিকে ইউএনলৈ
ৰাষ্ট্ৰসংঘলৈ ৰাষ্ট্ৰপতিলৈ প্ৰধানমন্ত্ৰীলৈ প্ৰস্তাৱ পঠিয়াইছে যে বছৰত এটা সপ্তাহ অন্ততঃ আমি লকডাউন পালন কৰিব লাগে কাৰ বাবে প্ৰকৃতিৰ বাবে লগতে কৰোণাত যিসকলে প্ৰাণ হেৰুৱাবলগা হ'ল তেখেতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাবলৈ কুশল দত্ত নমস্কাৰ হয় হয় আপুনি যে যিটো প্ৰস্তাৱ দাঙি ধৰিছে এইটো প্ৰস্তাৱ সঁচাকে আদৰণীয় এক প্ৰস্তাৱ এই কথাটি আপোনাৰ মনলৈ কিয় আহিল বাৰু গোটেই বস্তুটো অহাৰ পিছৰ পৰা গোটেই পৃথিৱীতে যি ধৰণৰ হ'বলৈ আৰম্ভ কৰিলে পৃথিৱীখন মানুহৰ মৃত্যু এফালে আৰু এফালে প্ৰকৃতিৰ আৰু আমাৰ মানুহৰ যিটো সম্পৰ্ক আমি যে প্ৰকৃতিৰ বাহিৰৰ এটা সত্তা নহয় এই ধৰণৰ কিছুমান কথাই মানে খুবেই আমনি কৰিবলৈ ধৰিছিলে মোক প্ৰশংসনীয় পদক্ষেপ বুলি সকলোৱে কৈছে আমি আপোনাক ধন্যবাদ জনাইছোঁ আৰু পিছলৈ কিন্তু পুনৰ লগ পাম আপোনাক ধন্যবাদ
আমি এবাৰ যাম শিৱসাগৰলৈ আৰু আমাৰ বাবে ৰৈ আছে শিৱসাগৰত জাহিৰ খান এগৰাকী খান ডাঙৰীয়া নমস্কাৰ নমস্কাৰ হয় আপোনাক সুধিব খুজিছোঁ এই লকডাউনৰ সময়ছোৱাত সকলোৱে ঘৰতে আছোঁ এই সময়ছোৱাত আপোনাৰ খিৰিকীৰে আপোনাৰ বাৰান্দাত থিয় হৈ আপুনি বাৰু প্ৰকৃতিত প্ৰকৃতিলৈ অহাকৈ পৰিৱৰ্তন দেখিছে নেকি গতিকে আমি যিটো লকডাউন কৰিছে সেইটো আমি ভালেই পাইছো কৰোণা ভাইৰাছৰ আৱিৰ্ভাৱৰ ফলত সৃষ্টি হয় এইটো লকডাউন অত্যাচাৰী মানুহ এতিয়া গৃহবন্দী হৈছে সকলো মানুহে লোকৰ অত্যাচাৰী মানুহে নহয় অকল গৃহবন্দী হৈছে সেই মুক্ত মনে নগৰে চহৰে হাবিয়ে জংঘলে সকলোবিলাক বন্ধ কৰি বিচৰণ কৰিব পাৰিছে যান বাহন উৰাজাহাজ পানী জাহাজ সকলো বন্ধ হৈ গৈছে ফলত জলজ স্থলৰ সকলো সকলোতে আমাৰ বন্য প্ৰাণীবিলাকে ধৰি আহাৰ গ্ৰহণ কৰি প্ৰজনন কৰিছে সুৰক্ষিত বসবাস কৰিবলৈ আৱদ্ধ হৈছে একেদৰে কল কাৰখানা উদ্যোগ বন্ধ হোৱা বায়ু হোৱাৰ ফলত বায়ু প্ৰদূষণ শুদ্ধ হৈছে বন্য প্ৰাণী হত্যা প্ৰায় বন্ধ হৈ গৈছে গছ গছনি কটা প্ৰায় নাইকিয়া হৈ গৈছে দেখা গৈছে আৰু এটা আচৰিত ধৰণৰ আমি সংবাদ পাইছো বা দেখিবলৈ পাইছো কেতিয়াবা ডিউটি ঘূৰিবলৈ যাওঁতে মাৰ্চ এপ্ৰিল মাহত সাধাৰণতে স্বদেশলৈ নিজৰ পৰিভ্ৰমী পক্ষীবিলাক ঘূৰি যায় কিন্তু এতিয়া আমিও এই মুহূৰ্ততো এই মাৰ্চ এপ্ৰিলতো এপ্ৰিল হৈ আছে গৰমো পৰিছে কিন্তু পুখুৰী বিল জলাহত এই পৰিভ্ৰমী পক্ষীবিলাকে জল কেনেকৈ আনন্দ মনে ঘূৰি আছে আহাৰ গ্ৰহণ কৰিছে হয়
সঁচাকে খান ডাঙৰীয়া আপোনাৰ যি পৰ্যবেক্ষণ যি আপোনাৰ আমাৰ আগত ব্যাখ্যা দাঙি ধৰিলে সঁচাকে আমি আপোনাৰ প্ৰশংসা কৰিছোঁ যে প্ৰকৃতিক সঁচাকেই ভাল পায় আপুনি এগৰাকী প্ৰকৃতিবিদ এইদৰে প্ৰকৃতিৰ কথা আপুনি ভাবক আপোনাৰ দৰে যদি সকলোৱে ভাবে তেনেহ'লে প্ৰকৃতিখন কেতিয়াও বিপদগ্ৰস্ত নহয় প্ৰকৃতি কেতিয়াও ৰুষ্ট নহয় ধন্যবাদ খান ডাঙৰীয়া আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ শ্ৰোতাসকল আমালৈ ফেচবুক মেছেজ আহি আছে এইটো মেছেজ এইমাত্ৰ আহিছে লিখিছে হিৰণ্য কুমাৰ বৰুৱাই অনুষ্ঠানবোৰ শুনি আছোঁ আৰু ফেচবুক লাইভৰ জৰিয়তে চাই আছোঁ বহুত ভাল লাগিছে এই অনুষ্ঠানটো আশা কৰোঁ সকলোৱে চৰকাৰ প্ৰশাসনৰ এই লকডাউন প্ৰক্ৰিয়াক সহযোগ কৰি সঁচা কথা এই লকডাউন প্ৰক্ৰিয়াক সহযোগ কৰি মানৱ জাতিৰ এই সংকটকালত অৰিহণা যোগাব আৰু আকাশবাণীয়ে যিখিনি কথা কৈছে আপোনালোকে যাতে সকলোৱে শুনে আৰু লকডাউন প্ৰক্ৰিয়া পালন কৰক এৰা আকাশবাণীয়েও সদায় কৈ আহিছে আজিও কৈছোঁ যে লকডাউন সম্পূৰ্ণৰূপে মানি চলক আৰু কৰোণা বিদায় দিয়ক কৰোণাক বিদায় দিয়ক তুলসী প্ৰসাদ শইকীয়াই অনুৰোধ জনাইছে এটি গীত শুনিম বুলি আৰু আমাৰ অনুষ্ঠানৰ প্ৰশংসা কৰিছে আমি গীতটি শুনাই দিছোঁ কোনটো গীত আপুনি নিজেই শুনকচোন ধানি
বহুদিন নুশুনা গীত এটি আমি শুনিলোঁ। ধন্যবাদ তুলসী প্ৰসাদ শইকীয়া, আপুনি আমাক শুনালে বুলি ক'ব লাগিব। এইবাৰ আহিছোঁ আন এটি ফেচবুক মেছেজলৈ। তুলসী গগৈ আমালৈ পঠিয়াইছে এইটো মেছেজ, আকাশবাণীৰ সকলোকে মোৰ বিহুবীয়া ওলগ জনালোঁ। অনুষ্ঠানীৰ আৰম্ভণিতে প্ৰকৃতিবিদ সৌম্যদ্বীপ দত্তৰ মন্তব্য শুনি আপ্লুত হ'লোঁ। সঁচাকৈয়ে মানৱ জাতিয়ে প্ৰকৃতিৰ আন জীৱৰ সৈতে সহযোগিতাৰ সমমৰ্মিতাৰে বাস কৰিবলৈ সংঘবদ্ধ হ'ব লাগিব। কৰোণাৰ লকডাউনে আমাক তুলনামূলকভাৱে এক নিকা পৰিৱেশত বাস কৰাৰ সুযোগ দিছে। আকাশবাণীয়ে পৰিৱেশ সজাগতা আৰু বিজ্ঞান মানসিকতা গঢ়াত এক উল্লেখযোগ্য ভূমিকা লৈ আহিছে। এক প্ৰকাৰ গৃহবন্দী হৈ থাকি এটি বিশেষ গীত শুনাৰ আশাৰে ৰেডিঅ'ৰ সন্মুখত অথনিৰ পৰা বহি আছোঁ। গীতটি কৈ নিদিওঁ বাৰু, আপোনালোকে শুনকচোন কোনটো গীত তেখেতে শুনিব বিচাৰিছে। তুলসী গগৈ, আপুনি নিশ্চয় ৰেডিঅ' বাকচত ৰৈ আছে নহয় জানো গীতটি শুনিবলৈ? ইয়াৰ শুনক, গীতটি বজাই দিছোঁ। শ্ৰোতাসকল, লকডাউন সম্পূৰ্ণৰূপে পালন কৰক, ঘৰতে থাকক, সুৰক্ষিত থাকক, কিন্তু ঘৰত থকা সময়ছোৱাত কি কৰিব?
আজি আমি প্ৰয়াস কৰিছোঁ এই ঘৰত থকা সময়ছোৱাত আপুনি আপোনাৰ মনটো ইতিবাচক কৰি ৰাখকচোন। আপুনি আপোনাৰ চোতাললৈ ওলাই আহক, আপুনি আপোনাৰ বেলকনিত থিয় হওক, আকাশলৈ চাওকচোন। আকাশত ধূলি বালি নাই, সুন্দৰ হৈ পৰিছে আকাশখন। আৰু আকাশখনলৈ যদি আপুনি চায় আপোনাৰ মনটো বিশাল বিশাল লাগিব, খুব ভাল লাগিব। গতিকে লকডাউনৰ সময়ছোৱাতে আপুনি এখন সুন্দৰ আকাশ চাওকচোন। এতিয়া আমি কথা পাতিবলৈ লৈছোঁ দুধনৈ কলেজৰ ডক্টৰ মানস লোচন দাসৰ সৈতে। দাস ডাঙৰীয়া নমস্কাৰ। নমস্কাৰ। হয়, আপোনাক সুধিব খুজিছোঁ প্ৰকৃতিলৈ পৰিৱৰ্তন অহা বুলি এদিন আপুনি আমাক কৈছিল, কওকচোন আপুনি কিয় কৈছিল আমাক? নহয়, এই লকডাউনৰ সময়ছোৱাত গোটেই পৃথিৱীৰ প্ৰায় আধাখিনি মানুহ লকডাউন হৈ আছে, আৰু বাকীখিনি পৃথিৱীত য'ত ডাইৰেক্ট লকডাউন হোৱা নাই সেইবিলাকতো মানুহবিলাক বহুত সীমিতভাৱে চলি আছে। এই সময়ত বিভিন্ন অৰ্গেনাইজেশ্যনবিলাকে যিবিলাক ষ্টাডি কৰিছে তাতে দেখা গৈছে কি, বিশেষকৈ ইউৰোপিয়ান স্পেচ অৰ্গেনাইজেশ্যনে যিবিলাক ছেটেলাইট ইমেজ দিছে যদি চায় যে যিবিলাক আমাৰ গ্ৰীণ হাউচ গেছ আছে সেই গ্ৰীণ হাউচ গেছৰ প্ৰভাৱ পৃথিৱীত বৰ্তমান প্ৰায় 70% কিছুমান জেগাত কমিছে। এতিয়া আমি যদি আমাৰ ঘৰৰ চাৰিওফালে চকু ফুৰাওঁ সকলোৱে মন কৰিব যে চৰাই চিৰিকটি পখিলা আদিৰ চাল চলনবিলাক অলপ বেলেগ ধৰণৰ হৈছে। আমি আগতে নুশুনা বহুত চৰাই চিৰিকটিৰ মাত শুনি আছো, সেইখিনিতে আমি সকলোৱে অনুভৱ কৰিব পৰা হৈ আছো যে কিবা এটা পৰিৱৰ্তন হৈ আছে যিটো সঁচাকে বৰ আদৰণীয়। কিন্তু এইখিনিতো মই এটা কথা ক'ব খুজিছো যে এই যিটো পৰিৱৰ্তন আমি যিমানেই নিবিচাৰো কিয় এই পৰিৱৰ্তনটো খন্তেকীয়া। আচলতে আমাৰ যে পৃথিৱীখনৰ বৰ্তমান বা জীৱ জন্তুৰ সেই অভাৱবিলাকৰ তাৰ প্ৰধান কাৰণ হ'ল আমাৰ মানুহৰ গ্ৰোথ, সেই গ্ৰোথ আমি প্ৰত্যেকেই কৰিছো কি লাগাতকে বহুত বেছি যেতিয়া আমি যিমানখিনি আমাৰ যান বাহন বন্ধ হৈ আছে বা কল কাৰখানা বিলাক চলি আছে সেইবিলাক কাৰণ আমাৰ লোভটো আছে নহয় সেইবিলাক মিলাবলৈ আগতকে বহুত বেছি জোৰেৰে সেইবিলাক চলিব। গতিকে যদি এনেকেই চলি থাকে দেখিব যে আৰু হয়তো দুমাহ তিনিমাহ ছমাহৰ ভিতৰত পৰিস্থিতি আগৰ নিচিনাই হ'ব বা আগতকৈ বেয়াও হ'ব পাৰে। গতিকে মই ভাবো এই সময়ত যদি আপোনালোকে যোনে যোনে শুনি আছে যোনে যোনে দেখি আছে প্ৰকৃতিৰ এই পৰিৱৰ্তন, এই পৰিৱৰ্তন যদি ভাল পাইছে আমি সকলোৱে কিছুমান কাম কৰিব লাগিব। যেনে যেনে আমি যিটো কথা বৈজ্ঞানিকসকলে আগৰ পৰাই কৰি আছে যে আমি এটা ছাষ্টেইনেবল লাইফষ্টাইল ডেভেলপমেণ্ট কৰিব লাগে। আমি লাগাতকে কোনো বস্তু আমি নিজে কেতিয়াও ব্যৱহাৰ নকৰোঁ। এই লকডাউনত আমি দেখিছো নহয় যিবিলাক বস্তু আমি সদায় নহলে চলিব নোৱাৰো বুলি ভাবি আছিলো তেনেকুৱা বহুত বস্তুবিলাক নোহোৱাকেই আমি চলি আছো। ঠিক তেনেকে আমাৰ ব্যৱহাৰৰ যদি আমি এটা সীমিতকৰণ কৰো যে যিখিনি আমাৰ এচেনচিয়েল তাতকে বেছি বস্তু আমি ব্যৱহাৰ নকৰো, এক নম্বৰ কথা মেজৰ মানে যিটো কথা সেইটো অসম্ভৱটো আমি কৰিব বন্ধ কৰিব পাৰো। তাৰপিছত চবে নিজে নিজে এতিয়া লকডাউনৰ কাৰণে পিছত পাচলি ফাচলি যিটো অভাৱ হৈছে সকলোবিলাক মানুহে চিন্তা কৰি আছে না, ঘৰতে পাৰিলে এটা ভেন্দি বা এটা লেচেৰাও যদি গজাব পাৰো তাৰ পৰাও কিবা এটা হ'ব, কিন্তু সেইটো প্ৰকৃতিৰ এটা মানে সহায় কৰিব আমাক না। তাতকে আৰু এটা ডাঙৰ হয় যে এতিয়া ন ডাউট যে মানুহবিলাকৰ মাজত এটা সজাগতা আহিছে যে চবে এটা গছ ৰোৱাৰ এটা টেণ্ডেঞ্চি আহিছে, খুবেই ভাল কথা। বেছিভাগ মানুহে হয়তো জীৱনত অলপ হ'লেও আজিকালি মানে এটা কিছু বছৰ আগতে যিটো নাভাবিছিল আজিকালি এটলিষ্ট ভাবে যে এডাল দুডাল হ'লেও আমি গছ ৰুব লাগে, ৰুম। গছ ৰোৱাটো নিশ্চয় ভাল কাম, কিন্তু তাতকে বেছি দৰকাৰী কাম হ'ল আমাৰ চাৰিওকাষৰ যিখিনি প্ৰাকৃতিক হাবি আছে সেই প্ৰাকৃতিক হাবিখিনি সংৰক্ষণ কৰা। আমি যদি চাওঁ যে ভৰি এখন মানুহ এজনৰ যদি নোহোৱা হৈ যায় আমি তাৰ যিটো আমি কৃত্ৰিম ভৰি এখন লগাই লৈ মানুহজনে হয়তো দৌৰিবও পাৰে নাচিবও পাৰিব, সেই ভৰিখন কেতিয়াও আগৰ ভৰিখনৰ নিচিনা নহয়। এই প্ৰাকৃতিক হাবিখন আমি জাগাত আমি গছ ৰুই হয়তো আমি ৰুব পাৰোঁ, কিন্তু সেয়ে প্ৰাকৃতিক হাবিখনে প্ৰকৃতিত যিটো কাম কৰে আমি ৰোৱা গছখিনিয়ে সেই কামটো কেতিয়াও কৰিব নোৱাৰে। গতিকে আমি যদি প্ৰকৃতিক ৰক্ষাৰ কামত সকলোৱে লাগি যাওঁ, নিজৰ নিজৰ কাৰ্বন ফুটপ্ৰিণ্ট কমাবলৈ যদি আমি সকলোৱে লাগি যাওঁ মই ভাবোঁ আমাৰ পৃথিৱীখন এনেকুৱা নহয় ইয়াতকৈ আৰু ভাল কৰিব। ডক্টৰ দাস, আপুনি যিখিনি কথা আমাক ক'লে এইখিনি কথা চিন্তা কৰাৰ বাবে, এইখিনি কথা বিশ্লেষণ কৰাৰ বাবে, এইখিনি কথা কাৰ্যকৰী কৰাৰ বাবে লকডাউনেই উত্তম সময় নহয়নে? তাকে কৈছো মই, এইখিনি সময়ত আমি সকলে পঢ়া শুনা কৰিব পাৰো, ফোনবিলাক আছে, ইণ্টাৰনেট আছে, ইণ্টাৰনেটত চাই আমি নিজৰ ব্যক্তিগত কাৰ্বন ফুটপ্ৰিণ্ট কেনেকে কমাব পাৰো, আৰু সেই হিচাপে
হিসাবে এখন কর্ম আঁচনি বনাব পারে আর সেই কর্ম আঁচনিরে যদি আমি নিজে জিয়াব খুঁজো বা আমার লগর মানুষখিনি ঘরের মানুষখিনিকে এটলিস্ট যদি আমি কনভিন্স করাব পারো লাহে লাহে ধুনিয়াকে এখন ধুনিয়া পৃথিবী পাম নিশ্চয় ধন্যবাদ ধন্যবাদ ডক্টর দাস আপনার আমি আরো নিশ্চয় লগ পাম খুবই ভাল লাগিল কথা পাতি আপনি কোয়া কর্ম আঁচনি সকলে করবই লাগিব আর এই লকডাউনের সময়সাতে আমি সেই কর্ম আঁচনি তৈরি করব পারো আপনার ধন্যবাদ জানাইছো Hold it.
ফেচবুকলৈ আহিছোঁ। সৌৰজ্যোতি শৰ্মাই লিখিছে শান্তিপুখুৰীৰ পৰা, ঘৰুৱা কামৰ মাজতে ৰেডিঅ' অনুষ্ঠান শুনি আছোঁ। অলপ আগতে এজন ফোন কলত শুনামতে বছৰত অন্ততঃ এসপ্তাহকৈ নীতিগতভাৱে সমগ্ৰ বিশ্বতে লকডাউন পালনৰ বাবে ৰাষ্ট্ৰসংঘলৈ প্ৰস্তাৱ আগবঢ়োৱা কথাটোত মই আন্তৰিক সমৰ্থন জনাইছোঁ। কাৰণ প্ৰকৃতি আৰু পৰিৱেশ অনুকূলীয় জীৱনশৈলী আমাৰ বাবে বৰ প্ৰয়োজন হৈ পৰিছে। আপোনালোকক ধন্যবাদ, আপোনালোকৰ প্ৰচেষ্টাক ধন্যবাদ। সুনীত গগৈ লিখিছে, সঁচাকৈ সুন্দৰ অনুষ্ঠান, আপোনালোকক অশেষ ধন্যবাদ। এইকেইদিন দেখোন পক্ষীৰ মাতত সাৰ পাইছোঁ। 65 বছৰ বয়সত পুৰণি সেই গাঁৱৰ পৰিৱেশৰ মাজলৈ ঘূৰি গৈছোঁ। সঁচাকৈ আপোনালোকক ধন্যবাদ। আৰু পৰিৱেশৰ লগত খাপ খোৱা গান এটি বজাই শুনাবচোন। এইটো লিখিছে কোনে, তৰুণ তীৰ্থ শইকীয়াই। সদায় এনেকৈ অনুষ্ঠান প্ৰচাৰ কৰকচোন, প্ৰিয় অনুষ্ঠানবোৰ এনেকৈ প্ৰচাৰ কৰক। গুৱাহাটী ৰেডিঅ' যথেষ্ট জনপ্ৰিয় হৈ গ'ল। ধন্যবাদ গুৱাহাটী ৰেডিঅ়। লং লিভ এয়াৰ গুৱাহাটী। ইতি সরাই।
ফলাফল আমি এটা কথা পাতিম এগৰাকী প্রকৃতি প্রেমী প্রকৃতিবিদ পঙ্কজ দত্তর সৈতে। দত্ত ডাঙরিয়া নমস্কার। হয় নমস্কার। হ্যাঁ, আপনার সুদিব খুঁজছো সকলো প্রকৃতিবিদে কৈছে, পৃথিবীর বিভিন্ন স্থানের বিভিন্ন দেশের প্রকৃতিবিদে কৈছে যে লকডাউনের সময়সাত প্রকৃতিল কিছু পরিবর্তন আহিছে, আপনি মন করেছে না কথাটো? হয়, এই বিষয়টো আমি মন কৰিছো। কারণ এটা দেখা গেছে যে এই লকডাউনের সময়সাত বিশ্বের বিভিন্ন এজেন্সিয়ে কিছু গুরুত্বপূর্ণ দিকে আঙুলি দিছে, যেনে এটা যেটা আর্ট অবজারভেশন সেন্টার আছে তার তথ্য মতে প্যারিসত বর্তমান 54% যে কার্বন এমিশন হয়েছিল সেটা হ্রাস পাওয়া বলে কেছে। আর বিশেষ মাদ্রিদ, মিলান আর রোম 85% প্রদূষণ হ্রাস পাওয়ার তথ্য দিছে। আনকি চীনতো কার্বন নির্গত হওয়ার যে পরিমাণ 25% পর্যন্ত কমিছে। আর গুরুত্বপূর্ণ তথ্য ভারতের ক্ষেত্রে দিব বিচারিম। ভারতের যে মিনিষ্ট্রি অফ আর্ট সায়েন্সর যে প্রতিষ্ঠান, মানে একটা প্রকল্প আছে সাফার বলে কয়, যে তথ্য সেই তথ্য কারণ আমি জানো যে দিল্লি খুব প্রদূষণ হওয়া ঠাই, তার প্রদূষণ বর্তমান প্রায় 50% হ্রাস পাইছে বলে কব পারি। কারণ চারিখন ঠাইত একটা সার্ভে চলাইছিল, দিল্লি, মুম্বাই, পুনে আর আহমেদাবাদত প্রদূষণের মাত্রা চমকপ্রদভাবে কমে গেছে। আর দিল্লি বায়ুমণ্ডল যা প্রধান প্রদূষক দেখা নাইট্রোজেন অক্সাইড, নাইট্রোজেন অক্সাইডের পরিমাণ 50% কমার বিপরীতে মুম্বাই আর আহমেদাবাদত প্রায় 60-62% পরিমাণ। আর আর একটা গুরুত্বপূর্ণ কথা, কারণ দেখা গেছে যে শব্দ প্রদূষণ সেই ধরনের হ্রাস পাইছে আর আমি খুব স্পষ্টকৈ শুনবলে পাইছো। এটা শেহতীয়া একটা সার্ভে এটা আছে, একটা অনলাইন ডাটাবেস আছে ই বার্ড বলে, আমি সকলে জানো ই বার্ডও ক্যাম্পেইন এটা স্টার্ট করেছে যে রাতেপুৱাৰ সময়ত 4 বজাৰ পৰা 9 বজালৈ বা আবেলি 4 বজাৰ পৰা 10 বজালৈ পক্ষী নিরীক্ষণ করবর কারণে বিভিন্ন মানুষ আহ্বান জানাইছে। আর এই এক প্রকার একটা প্রতিযোগিতার ধরনের হয়েছে, আর বিভিন্ন রেকর্ডিং করবলে আহ্বান জানাইছে, আর সকল মানুষের পর একটা সহায় দেখা গেছে। কারণ আমি এটা মন করছি যে বিভিন্ন ঠাইত জীব জন্তু চড়াই আদি যে মানে বিচরণ, সেই বিচরণের সংখ্যা এটা বৃদ্ধি পাইছে। আর বিশেষ এটা জলন্ধরের যে গুরুত্বপূর্ণ তথ্য আমি দেখা পালো, কারণ যোৱা 30 বছর নোহোৱা ঘটনা বা জলন্ধর হয়েছে, কারণ আকাশখন এটা ইমানেই পরিষ্কার যে ওচৰৰ পাহাড় ইমান দিনে আগতে দেখা আসলে পাহাড় এটা বাসিন্দা দেখবলে আরম্ভ করেছে। আর জীব জন্তুর ক্ষেত্রে দেখা গেছে যে লকডাউনের সময়সাত কিছুদিন বন ধ্বংসর পরিমাণটা কমি যাওয়া বলে তথ্য পাইছে। এটা অবশ্যই একো একটি কব পৰা নাযায়, কিন্তু তার ফলে এটা জীব জন্তু সমূহ নির্ভয়ে আর স্বাভাবিক ছন্দত ওলাই আহিছে। ভেংকুভাৰ 79 বছৰৰ মূৰত দুষ্প্ৰাপ্য যিটো কিলাৰ হুইল বুলি কয়, কিলাৰ হুইল এতিয়া মানুহে প্ৰত্যক্ষ কৰিছে। আৰু আমি ভাৰততো দেখিছোঁ আমি যিটো এটা আইচিনৰ ৰেড লিষ্টৰ এটা খুব বিপদাপন্ন প্ৰাণী মালাৰৱাৰ চিবেট, ইয়াৰ লকডাউনৰ সময়ত কালিকটত নগৰৰ মূল অঞ্চললৈ ওলাই আহিছে। গতিকে এইবোৰ কিছুমান ইতিবাচক দিশ বুলি ক'ব লাগিব, এনেকুৱা দিশ কিছুমান আমি চকুত পৰিছোঁ। গতিকে এই কথাখিনি ভবাৰ বাবে লকডাউনে উত্তম সময় নহয়নে? হয় হয়, আসলে এটা একটা খুব একটা উত্তম সময় বলে আমি এখানে কব পার, কারণ প্রকৃতিয়ে যেন নিজকে একটা নতুন রূপত মানে সজাই লোক একটা সুবিধা পাইছে। আমি কম্পিউটারও যেন আমি রিস্টার্ট করি, সেই ধরনের যেন রিস্টার্ট করেছে, প্রকৃতিয়ে যেন নতুনকে উশাহ লৈছে, এরকম কথা কব। আর একটা বিশেষ বাতরি কাকত রাষ্ট্রীয় পর্যায়ত হিন্দু একটা পূর্বের মধ্যে একটা আহ্বান জানাইছিল যে লকডাউন হয় তাদের ঘরের চৌহদের প্রায় ধন্যবাদ দত্ত, ধন্যবাদ দত্ত, আপোনাৰ আদি পিছত আমি আৰু কথা পাতিম। আজিলৈ ধন্যবাদ জনাইছোঁ। এই অনুষ্ঠানটি কিছু সময় পিছতে আমি দিল্লী কেন্দ্ৰৰ পৰা ৰিলে কৰি বাতৰি শুনাম আপোনালোকক, কিন্তু বাতৰিৰ পিছত আমি অনুষ্ঠানটি পুনৰ প্ৰচাৰ কৰিম। শ্ৰোতাসকল, আপোনালোকে শুনি থাকিব আমাৰ এই অনুষ্ঠানটি 12:30 বজালৈ। কিছু সময়ৰ পিছতে আমি আগবঢ়াম দিল্লী কেন্দ্ৰৰ পৰা বাতৰি। মই সভা বুলি ভাবিছিলোঁ আৰু আধা ঘণ্টা বহিব লাগিব।
This is All India Radio, the news read by Anuja Kumar. The Reserve Bank of India today announced several regulatory measures to maintain adequate